অরুণাচলৰ চাংলাঙৰ বেট কেম্পত সেনা উগ্রপন্থীৰ গুলিয়াগুলি প্ৰচণ্ড গুলিয়াগুলিত নিহত এজন উগ্রপন্থী সেনাৰ নিয়মীয় অভিযানৰ সময়ত এই সংঘৰ্ষ সংঘটিত হৈছে আৰু এই সংঘৰ্ষত নিহত হৈছে এটা উগ্রপন্থী সদস্য এতিয়ালৈকে আৰু কোনোবা লোক হতাহত বা আঘাতপ্ৰাপ্ত হৈছে নেকি সেই সন্দৰ্ভত কোনো স্পষ্ট তথ্য নাই যদিও সেনাৰ নিয়মীয় অভিযানৰ সময়ত এই উগ্রপন্থী আৰু সেনাৰ মাজত যি গুলিয়াগুলি সংঘটিত হৈছিল সেই গুলিয়াগুলিত উগ্রপন্থী সংগঠনৰ সদস্য এটাৰ মৃত্যু হোৱা বুলি ইতিমধ্যে খবৰ আহিছে ঘটনাস্থলীৰ কিছু পৰিৱেশ আপোনালোকক দেখুৱাইছো অৰুণাচলৰ চাংলাঙৰ বেট কেম্পত এই ঘটনা সংঘটিত হৈছে আৰু সেনাৰ যি নিয়মীয়া তালাচী থাকে সেই নিয়মীয়া অভিযানৰ সময়তেই উগ্রপন্থী সংগঠনৰ মুখামুখি হয় সেনাৰ সেই দলটো লগে লগে দুয়োপক্ষৰ মাজত প্ৰচণ্ড গুলিয়াগুলি হয় আৰু সেই গুলিয়াগুলিত এজন উগ্রপন্থী সংগঠনটোৰ সদস্যৰ মৃত্যু হৈছে।